বা নির্বাচনৰ কাৰণে কম কিয় নকম কবই লাগিব ৰাজনীতিত আছো যেতিয়া কিন্তু অলপ সময় লম অলপ আৰু সময় আছে বিহুটো খাই লম তো বিহু খাই অতি ধুনীয়াকৈ আপোনালোকৰ লগত আহি গোসাইগাঁৱত বহি কিমান প্ৰশ্ন কৰিব মই লোকসভাৰ কাৰণে একদিন কবলৈ আহিম গতিকে আপোনালোককো বিহুৰ শুভেচ্ছা দিছোঁ মই তাতকৈ ডাঙৰ ৰেলী আমি কৰিছোঁ সিদিনা গৌদা আমাৰ চিৰাং জিলাৰ আপোনালোকে দেখা নাই তেখেতৰ কি ৰেলী হৈছে সৰু সৰু ৰেলী হৈ আছে তাতকৈ ডাঙৰ ৰেলী আমি কৰিছোঁ আৰু ৰেলী আমিও কৰি আছোঁ কিন্তু ৰেলী কৰাটোৱে ডাঙৰ উদ্দেশ্য নহয় ৰাইজৰ কামো কৰিব লাগিব সোতৰ বছৰ তেখেতসকলে ৰাইজৰ কাম কৰিলেহেঁতেন আমাৰ অঞ্চলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ অঞ্চলৰ ৰাস্তা পদূলি চব ঠিক কৰি দিলেহেঁতেন এতিয়া আৰু সৰু সৰু ৰেলী কৰিবলৈ দৰকাৰ নাছিলে আজি তেখেতে আজিও ৰাইজক বিশ্বাসত ল'ব পৰা নাই ৰাইজক আস্থাত ল'ব পৰা নাই এতিয়াও বিভিন্ন আবুল তাবুল কথাবিলাক বুকি আছে ৰাজনীতিটো এতিয়াও ইমান টুলুঙা মন্তব্য কৰে ইমান লাইট কথাবিলাক কৈ পেলাই ৰাজনীতি কৰি থাকে কাৰোবাৰ শৰীৰক লৈ কথা কয় কাৰোবাৰ কিবা লৈ কথা কয় আজি ভাৰতৰ ৰাজনীতি ক'ৰ পৰা ক'ত গুচি গ'ল আমাৰ গণতন্ত্ৰখন ক'ৰ পৰা ক'ত গুচি গ'ল এনেকুৱা সময়ত আৰু তেনেকুৱা তৰল কথা কৈ পেলাই ৰাজনীতি কৰাৰ কোনো জেগা নাই তো সেইকাৰণে আমি এইটো লৈ পেলাই একো চিন্তা নকৰোঁ অহা আহি থকা সময়ত কেন বি পি এফক লৈ একো চিন্তা কৰিব লগা নাই শ্ৰীৰামপুৰ গেটত চেণ্ডিকেট বহুত এতিয়া আপোনালোকেও দেখা পাইছে যদি কিবা চেণ্ডিকেট আছে ইয়াততো ট্ৰাকবিলাক হৈ হৈ যায় আছে কোনোতো ট্ৰাক ৰখা নাই আৰু ইয়াৰ আগতে একশ্যন লোৱা দেখিবলৈ পাইছে চৰকাৰে গতিকে আজি তেখেতসকলে আগৰ কথাবিলাক আগৰ মেমৰিবিলাক পাহৰিব পৰা নাই চ' আগৰ মেমৰিবিলাক আহি থাকে আৰু সেইটোকে গাই দিয়ে আৰু সেইটোকে আপোনালোকে দেখা পায় যে এনেকুৱা হৈছে আপুনিতো নিজে জানে না ষ্টৰিটো আপুনি কৰক আপুনি শ্ৰীৰামপুৰ মানুহ আপুনি গোসাইগাঁৱৰ মানুহ গতিকে আজি প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়ানী ক'ব লাগে নেকি কিবা ষ্টৰি হ'লেতো আপুনি আগত কৰিব না আৰু তেখেতেতো ক'ব লগাই নাই বেলেগ কাম আমি আপুনি কৰি আছে ধুমুহা হৈছে টিং ফুটিছে আপুনি কৈছে কিবা ড্ৰাইমানত কিবা হৈছে আপুনি কৈছে তাত কিবা এটা হৈছে আপুনি কৈছে গতিকে ইয়াৰ প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়ানী আহি ক'ব লগা বুলি কি কথা আছে কিবা থাকিলে আপুনি ক'ব এইটো থেংক ইউ गोजोनथाव खौरां क'क्राझार जे डि रडआव थानाय एपल' डायग्न'स्टिक सेन्टाराव नोंथांमोननो लाबोदों मोनसे गोजोनथाव खौरां एपल' डायग्न'स्टिक सेन्टाराव नोंथांमोना थैजों सोमोन्दो थानाय गासै बेरामखौनो बाङाय बेसेनाव टेस्ट खालामफैनो हागोन आफां आसामनि गंसेल' नायल'जाल' थै आन्जाद खालामग्रा मिरु एपल' डायग्न'स्टिक सेन्टाराव नोंथांमोनहा सुगार ब्लाड इउरिन लिभार टेस्टजों लोगोसे गासै बेरामनि लैखोनफोरखौ टेस्ट खालामफैनो हागोन थावनिया जाबाय जे डि रड क'क्राझार अपजिट रिलायन्स पेट्रल पाम्प क'क्राझार आबुङै मिथिनो थाखाय 6001517103 नम्बरआव सुलाद लानो हागोन एपल' डायग्न'स्टिक सेन्टार क'क्राझार